Hello everyone, আহিবলগীয়া পঞ্চায়ত নিৰ্বাচনত আপুনি এজন প্ৰিজাইডিং বিষয়া অথবা পুলিং বিষয়া হিচাপে দায়িত্ব গ্ৰহণ কৰিছে নেকি? যদিহে গ্ৰহণ কৰিছে এই ভিডিঅটো আপোনাৰ বাবে কাৰণ এই ভিডিঅটোত আজি আমি আমাৰ ইলেকশ্যনৰ ডিউটিৰ সময়ত জৰুৰী এখন ফৰ্মৰ বিষয়ে ডিসকাস কৰিম। ফৰ্মখন হ'ল ফৰ্ম নম্বৰ 15 যাক কোৱা হয় পেপাৰ সিল একাউণ্ট। আৰু এই ভিডিঅটোৰ জৰিয়তে আজি আমি পেপাৰ সিল একাউণ্টখন কেনেদৰে ফিল আপ কৰিব লাগিব সেইটো ষ্টেপ বাই ষ্টেপ জানিবলৈ চেষ্টা কৰিম এটা নমুনা সহকাৰে। গতিকে আহকচোন বেছি দেৰি নকৰি ভিডিঅটো মাজলৈ যাওক আৰু ইয়াত কি আছে জানিবলৈ চেষ্টা কৰোঁ। আপোনালোকৰ সুবিধাৰ কাৰণে পত্ৰ 15 অৰ্থাৎ পেপাৰ সিল একাউণ্টৰ যিখন ফৰ্ম আছে সেই ফৰ্মখনৰ এটা নমুনা আগবঢ়াই লৈছোঁ। এই নমুনাখনে ষ্টেপ বাই ষ্টেপ ইয়াত দেখুৱাম আৰু আপোনালোকে তেতিয়া বুজি পাব যে একচুৱেলি এই পেপাৰ সিল একাউণ্টত কি ভৰাব লাগিব। সো প্ৰথমতে এনেকুৱা ধৰণে আমাৰ থাকিব যে গাঁও পঞ্চায়তৰ সদস্য, আঞ্চলিক পঞ্চায়তৰ সদস্য, জিলা পৰিষদ সদস্য নিৰ্বাচন বুলি এনেকৈ থাকিব। তাত ক অংশত থাকিব অৰ্থাৎ সেকশ্যন 8 থাকিব যে জিলা পৰিষদ সমষ্টিৰ নামটো কি। তাৰপিছত থাকিব আঞ্চলিক পঞ্চায়তৰ নং আৰু নাম, তাৰপিছত থাকিব গাঁও পঞ্চায়তৰ নাম, তাৰপিছত থাকিব গাঁও পঞ্চায়তৰ সমষ্টিৰ নাম, তাৰপিছত ভোট গ্ৰহণ কেন্দ্ৰৰ নং আৰু নাম। এই গোটেইখিনি আপোনালোকে যেতিয়া ইলেকশ্যনৰ ডিউটিত যাব সেইখিনি সময়ত ইতিমধ্যে এইটো পাই যাব। বা যদি আপোনালোকে কিবা খেলি মেলিও থাকে তেনেহ'লে আপোনালোকে গাঁওবুঢ়া BLO বা তেওঁলোকক সুধি কিনে এইখিনি ধুনীয়াকৈ ফিল আপ কৰি ল'ব পাৰিব। তাৰপিছত কি হ'ব যে ব্যৱহৃত বেলট বাকচৰ ক্ৰমিক নাম। মই ইতিমধ্যে আপোনালোকক কৈছিলোঁ আগৰ ভিডিঅ'টোত যে যদিহে আপোনালোকৰ বেলট বক্স 3টা থাকে তেনেহ'লে 1/3, 2/3, 3/3 এনেকৈ নামকৰণ কৰিব লাগিব। 2টা হ'লে 1/2, 2/2, 4টা হ'লে 1/4, 2/4, 3/4, 4/5 এনেকুৱা ধৰণে আপোনালোকে ইয়াত নামবোৰ ভৰাব লাগিব আৰু বেলট বাকচৰ নম্বৰটো ইয়াত দিব লাগিব। তাৰপিছত ব্যৱহাৰ কৰা কাগজৰ মোহৰৰ ক্ৰমিক নম্বৰ এটা থাকিব নহয়, চিৰিয়েল নম্বৰ, সেই চিৰিয়েল নম্বৰটো ইয়াত লিখিব লাগিব। অৰ্থাৎ কোনটো বাকচত কোনটো আমাৰ সিল পেপাৰ লগোৱা হৈছে তাৰ চিৰিয়েল নম্বৰটো ইয়াত ভৰাব লাগিব। নেক্সট থাকিব মন্তব্য, ইয়াত কিবা ৰিমাৰ্কছ দিব পাৰিব। নেক্সট আমাৰ খ অংক অৰ্থাৎ সেকশ্যন B থাকিব। প্ৰথমতে থাকিব হিচাপত যে যোগান ধৰা কাগজৰ মুঠ সিল মোহৰৰ সংখ্যা কিমানটা যোগান ধৰিছিলে সেইটো ইয়াত ক্ৰমিক নম্বৰ আৰু মুঠ সংখ্যা লিখিব লাগিব। আকৌ বেলট বাকচত ব্যৱহাৰ কৰা সিল মোহৰৰ সংখ্যা কিমানটা আৰু তাৰ চিৰিয়েল নম্বৰ লিখিব লাগিব। ঠিক তেনেকৈ নষ্ট হোৱা কাগজ সিল মোহৰৰ সংখ্যা কিমান আৰু ইয়াত ক্ৰমিক নম্বৰ লিখিব লাগিব। ঠিক তেনেকৈ জিলা আয়ুক্ত সমজিলা আয়ুক্তক ঘূৰাই দিয়া ব্যৱহাৰ নোহোৱা কাগজ সিল মোহৰৰ সংখ্যা ক্ৰমিক অৰ্থাৎ চিৰিয়েল নম্বৰ আৰু ইয়াত মুঠ কিমানটা দিছিলে সেইটো লিখিব লাগিব। তাৰিখ আৰু স্থান দিব লাগিব। ইয়াত প্ৰিজাইডিং অফিচাৰৰ চহী লাগিব আৰু ভোট গ্ৰহণ কেন্দ্ৰৰ নামটো দিব লাগিব। সো চিম্পল এইখন ফৰ্ম আপোনালোকে ফৰ্মখন ভালদৰে ফিল আপ কৰিব কাৰণ আমাৰ যেতিয়া ইলেকশ্যনৰ সময়ত এই যিটো আমাৰ সিল পেপাৰ থাকে এইটো একেবাৰে জৰুৰী হৈ পৰে কাৰণ এইটো যদিহে কোনো ধৰণৰ কি নাইকিয়া হৈ যায় বা কমি যায় এনেকুৱা ক্ষেত্ৰত বহুত সমস্যা হ'ব পাৰে। সেয়েহে আপোনালোকে ভালদৰে সিল মোহৰখিনি ৰাখিব অৰ্থাৎ পেপাৰ সিলৰ কথা কৈছোঁ, পেপাৰ সিলখিনি ৰাখিব আৰু ইয়াক ভালদৰে ব্যৱহাৰ কৰিব যাতে নষ্ট নহয় কাৰণ আপোনাক পিছত সেইটো আকৌ লাগিব পাৰে। যদিহে বাকচ বেছিকৈ ব্যৱহাৰ হৈ থাকে তেতিয়া লাগি থাকিব আৰু এনেও আপোনালোকক বেছিকৈ দিয়া হ'ব। তথাপিও আপোনালোকে যিখিনি ব্যৱহাৰ কৰিব ভালকৈ ব্যৱহাৰ কৰিব যাতে নষ্ট হৈ নাযায় আৰু বাকী ৰোৱাখিনি ভালকৈ ৰাখিব কাৰণ যেতিয়া আপোনালোকে মেটেৰিয়েলছ ঘূৰাই দিব লাগিব তাৰ লগত এইখিনিও হিচাপ ভালদৰে তাত দিব লাগিব। সো আশা ৰাখিম আপোনালোকে এই যিখন আমাৰ পত্ৰ ফৰ্ম 15 যাক পেপাৰ সিল একাউণ্ট বুলি কোৱা হয় এইখন কেনেকৈ ফিল আপ কৰিব লাগিব বুজি পালে। আৰু বহুতো ফৰ্ম আছে সেই ফৰ্মসমূহৰ ভিডিঅ' মই আপোনালোকৰ ওচৰলৈ অতি সোনকালে আগবঢ়াই লৈ আহিছোঁ। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।